প্লাষ্টিক মুক্ত হ'ব নেকি অসম? প্ৰদূষণ মুক্ত অসম কিমান দূৰ সম্ভৱ? কালি সম্পন্ন হোৱা কেবিনেট বৈঠকত সিদ্ধান্ত লোৱা হ'ল যে এই বৰ্ষত ৰাজ্যত এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক সম্পূৰ্ণভাৱে নিষিদ্ধ কৰা হ'ব। প্লাষ্টিক মুক্ত অসমৰ সপোন দেখা চৰকাৰখনে বাস্তৱত অসমৰ পৰা প্লাষ্টিক নিষিদ্ধ কৰিব পাৰিবনে? ৰজাঘৰীয়া পৰিৱেশ সম্পৰ্কীয় বিষয়ক লৈ কিমান সচেতন? কেইটামান উদাহৰণেৰে প্ৰতিবেদনখন আৰম্ভ কৰিলে যথেষ্ট হ'ব। ভৰলু পচাও আহক, চৰকাৰৰ এই কাৰ্যব্যৱস্থাই প্ৰকৃততে সফল ৰূপ পালেনে? ভৰলুক প্ৰদূষণমুক্ত কৰাৰ নামত প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদ অসমে কোটি কোটি টকা বিনিয়োগ কৰাৰ পাছতো ভৰলু আজিও প্ৰদূষিত হৈ ৰ'ল। এতিয়া সকলোৰে মাজত এটাই অভিযোগ, ভৰলু নামত অহা বৃহৎ ধনৰাশি এছামৰ কেৱল পকেটহে গৰম কৰিলে। এতিয়া আহো চন্দ্ৰপুৰ ডাম্পিং গ্ৰাউণ্ডৰ কথালৈ। হাজাৰ প্ৰতিবাদকো নেওচি চৰকাৰে আজিও চন্দ্ৰপুৰ ডাম্পিং গ্ৰাউণ্ডত সমগ্ৰ গুৱাহাটীৰ জাবৰ পেলোৱাৰ স্থান হিচাপে লক্ষ্য কৰি লৈছে। ৰাইজৰ অভিযোগ, চৰকাৰৰ কৃপাতে পৰিৱেশ নিয়ন্ত্ৰণৰ কোনো আইনে আজিও ঢুকি পোৱা নাই চন্দ্ৰপুৰ ডাম্পিং গ্ৰাউণ্ডত। তদুপৰি আজি কিছুদিনৰ আগতে দিছপুৰ পাৰ্কিং পেলেচৰ নিৰ্মাণৰ বাবে চৰকাৰে প্ৰায় 50 বছৰ পুৰণি এজোপা বৃহৎ আকাৰৰ গছৰ লগতে আন বহুতো সৰু বৰ গছ বিনা দ্বিধাই কাটি পেলাইছিল। বহুতো প্ৰতিবাদ হ'ল, কিন্তু চৰকাৰে তাকো একো কাণসাৰ নিদিলে। এতিয়া কথা হ'ল, ইমানৰ পাছতো চৰকাৰে প্লাষ্টিক মুক্ত অসমৰ কথা কেনেকৈ ভাবিব পাৰিলে? কোনো সুপৰিকল্পিত পৰিকল্পনা অবিহনে চৰকাৰে যেন এতিয়া কেৱল কথাৰ মুখ চুপতি মৰাৰ প্ৰতিযোগিতাত নামিছে। ৰাইজক জীয়াটো ভুগাই থকা এই প্ৰাথমিক সমস্যাসমূহ চৰকাৰে প্ৰথমে সমাধান কৰক, কথাৰ ফুলজাৰিয়ে নহয়। ব্যুৰো ডেস্ক ৰিপৰ্ট, প্ৰাগ ডিজিটেল।